বন্ধ শেষ 1 আগষ্টৰ পৰা খুলিব বিদ্যালয় পিছে বিদ্যালয়লৈ আহিবলৈ নাই পথ বানে ধোৱা বিদ্যালয়ত বেমাৰৰ বীজাণু চৰম অন্ধকাৰত দেশৰ ভৱিষ্যত নাগৰিক এমাহজোৰা গৰম বন্ধৰ বুধবাৰে অন্ত পৰিল 1 আগষ্টৰ পৰা খুলিব বিদ্যালয় আৰম্ভ হ'ব পাঠদান পিছে বানে ধোৱা অসমৰ ছাত্ৰ ছাত্ৰীৰ সন্মুখত ভয়ংকৰ বিপদ জলপ্ৰলয়ে বহু অঞ্চলৰ বাট পথ ছিঙি নিয়াত এতিয়া যাতায়াতৰ অসুবিধা লাহৰীঘাটৰ এখন ৰোমাৰী মাধ্যমিক বিদ্যালয়ত খহি পৰিল মূল কেটাৰো পকিবেৰা বিদ্যালয়ত এনেদৰে পানী জমা হৈ থকাত বৰ্তমান দেখা দিছে অস্বাস্থ্যকৰ পৰিৱেশ জলপ্ৰলয়ত প্ৰাগ নিউজৰ কেমেৰাৰ সন্মুখত এনেদৰে তাজপাত্ৰৰ দৰে খহিছিল বিদ্যালয় খহনীয়াত জাহ গৈছিল লাহৰীঘাটৰ দক্ষিণ টেঙাগুৰিৰ মজলীয়া বিদ্যালয় কেইবাখনো বিদ্যালয় এতিয়াও আছে পানীৰ তলত এতিয়া কোনো যাতায়াত ব্যৱস্থাই নাই কোনো নাৱেদিও আহিব নোৱাৰিব খোজকাঢ়িও আহিব নোৱাৰে সেইটো পৰিৱেশ তেওঁ ঘৰৰ পৰা আমাৰ স্কুল নাই ধুবুৰী জিলাৰ আগমনিৰ বিদ্যালয়ৰ কোঠাত মেটেকাৰ দম এয়া ভাৰত বাংলাদেশ সীমান্তৰ আগমনিৰ মধ্য বেৰভাঙি বিদ্যালয় গংগাধৰ নদীৰ পানীত মজিয়া উচন হোৱা বিদ্যালয়খনৰ শ্ৰেণীকোঠাত বৰ্তমান মেটেকাৰ দম বাৰান্দা এনেদৰে খহি পৰা বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰো জহি খহি গৈছে অধ্যয়নৰ সপোন বিদ্যালয়খনৰ চৌপাশে এনেদৰে পানী জমা হৈ থকাত নিশ্চিতভাৱে নানা ৰোগত ভুগিব ছাত্ৰ ছাত্ৰী ধমধমাটো চৰম দুৰৱস্থা বাটপথৰ পাগলাদিয়া নৈৰ বানে ধ্বংসলীলা সৃষ্টি কৰা ধমধমাৰ দৃশ্য এয়া চাইকেল কান্ধত লৈ নদীৰ বুকুৰে পানী ফালি যাতায়াত ৰাইজৰ ধমধমা ৰঙীয়া পথৰ জহি খহি যোৱা এই অংশ দেখা গৈছে টেলিভিছনৰ পৰ্দাত 1 আগষ্টত বিদ্যালয় খুলিব আৰু পাঠদানৰ বাবে সাজু কৰা হৈছে বিদ্যালয় গৃহ কিন্তু বানে জুৰুলা কৰা অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকল আহিব কোন পথেৰে আমাৰ বিদ্যালয়বিলাক 1 তাৰিখৰ পৰা খোলাৰ কাৰণে ব্যৱস্থা কৰা হৈছে আমি খুলিমেই কিন্তু এতিয়া ডাঙৰ সমস্যা হৈছে যে আমাৰ যিবিলাক বিদ্যালয়লৈ অহা ৰাস্তা ঘাট এই ৰাস্তা ঘাটবিলাকটো বিচ্ছিন্ন হৈ গৈছে তৎকালীনভাৱে আমাৰ ছাত্ৰ ছাত্ৰীখিনিয়ে যাতে বিদ্যালয়লৈ আহিব পাৰে তাৰ কাৰণে পথসমূহ সোনকালে মেৰামতি কৰি দিলে ভাল হয় বানে ধোৱা অসমৰ এয়া দুৰ্দশাৰ ছবি দেশৰ ভৱিষ্যত সুনাগৰিক বুলি কোৱা আজিৰ ছাত্ৰ সমাজৰ শিক্ষা গ্ৰহণ এতিয়া চৰম সংকটত কি পদক্ষেপ ল'ব চৰকাৰী পক্ষই ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ